দেশত মুকলি হল 91টাকৈ এফ এম ট্ৰান্সমিটাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 91টা ট্ৰান্সমিটাৰ। দেশৰ কেইবাখনো ৰাজ্যৰ বহুকেইখন জিলাত এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰিছে। কোন কোন ৰাজ্যত মুকলি হৈছে, কোন কোন জিলাত মুকলি হৈছে, সবিস্তাৰে আপোনালোকৰ বাবে লৈ আহিছোঁ। এই ট্ৰান্সমিটাৰৰ জৰিয়তে কিদৰে লাভৱান হ'ব সকলোখিনি সামৰি আপোনালোকৰ বাবে লৈ আহিছোঁ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। দেশত মুকলি হ'ল 91টা নতুন এফ এম ট্ৰান্সমিটাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 91টাকৈ এফ এম ট্ৰান্সমিটাৰ। দেশৰ ৰেডিঅ' সংযোগক অধিক উত্থাপন কৰাৰ প্ৰয়াস কৰিছে মোদী চৰকাৰে। 18খন ৰাজ্য, 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত মুকলি হ'ল এই ট্ৰান্সমিটাৰসমূহ। দেশৰ 85খন জিলাত ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 100 ৱাটৰ ট্ৰান্সমিটাৰ। 5খন উত্তৰ পূবৰ জিলাতো মুকলি হৈছে এফ এম ট্ৰান্সমিটাৰ। নাগালেণ্ডৰ মন আৰু টুৱেনচাঙত মুকলি হৈছে ট্ৰান্সমিটাৰ। লগতে মেঘালয়ৰ নংষ্টয়ং আৰু উইলিয়াম নগৰত মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। আনফালে অসমৰ ডিগপুত মুকলি কৰা হৈছে এই এফ এম ট্ৰান্সমিটাৰ। ইয়াৰ জৰিয়তে এফ এম সেৱাৰ সুবিধা লাভ নকৰা 2 কোটি লোকক সামৰি লোৱা হ'ব। ইয়াৰ পৰা বহু লোক লাভৱান হ'ব বুলি মন্তব্য কৰিছে নৰেন্দ্ৰ মোদীয়ে। আমি পুনৰবাৰ জনাইছোঁ যে দেশত মুকলি কৰা হৈছে 91টাকৈ নতুন এফ এম ট্ৰান্সমিটাৰ। দেশৰ ৰেডিঅ' সংযোগক অধিক উত্থাপন কৰাৰ প্ৰয়াস কৰিছে মোদী চৰকাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 91টাকৈ এফ এম ট্ৰান্সমিটাৰ। 18খন ৰাজ্য, 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত মুকলি কৰা হৈছে এই ট্ৰান্সমিটাৰসমূহ। দেশৰ 85খন জিলাত ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 100 ৱাটৰ ট্ৰান্সমিটাৰসমূহ মুকলি কৰে। অৱশ্যে 5খন উত্তৰ পূবৰ জিলাতো মুকলি কৰা হৈছে এই এফ এম ট্ৰান্সমিটাৰসমূহ। মেঘালয়ৰ নংষ্টয়ন আৰু উইলিয়াম নগৰত মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। লগতে নাগালেণ্ডৰ মন আৰু টুৱেনচাঙত মুকলি হৈছে এই ট্ৰান্সমিটাৰ। আনফালে অসমতো মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। অসমৰ ডিগপুত মুকলি হৈছে এফ এম ট্ৰান্সমিটাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে 91টা নতুন এফ এম ট্ৰান্সমিটাৰ মুকলি কৰিছে। আৰু ইয়াৰ জৰিয়তে এফ এম সেৱাৰ সুবিধা লাভ নকৰা 2 কোটি লোকক সামৰি লোৱা হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰে। লগতে তেওঁ কয় যে ইয়াৰ পৰা বহু লোক লাভৱান হ'ব। আৰু ইতিমধ্যে দেশত 91টাকৈ নতুন এফ এম ট্ৰান্সমিটাৰ মুকলি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ জিলাতো মুকলি কৰা হৈছে। 5খনকৈ উত্তৰ পূৰ্বাঞ্চলৰ জিলাত এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰা হৈছে। নাগালেণ্ড, মেঘালয়ৰ লগতে অসমৰ ডিগপুতো মুকলি কৰা হৈছে নতুন এফ এম ট্ৰান্সমিটাৰ। আৰু ইয়াৰ পৰা বহু লোক লাভৱান হ'ব বুলি মন্তব্য কৰিছে নৰেন্দ্ৰ মোদীয়ে। আমি পুনৰবাৰ জনাইছোঁ, দেশত মুকলি হ'ল 91টা নতুন এফ এম ট্ৰান্সমিটাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 91টাকৈ এফ এম ট্ৰান্সমিটাৰ। দেশৰ ৰেডিঅ' সংযোগক অধিক উত্থাপন কৰাৰ প্ৰয়াস কৰিছে মোদী চৰকাৰে। 18খন ৰাজ্য, 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত মুকলি হ'ল এই ট্ৰান্সমিটাৰসমূহ। দেশৰ 85খন জিলাত ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 100 ৱাটৰ ট্ৰান্সমিটাৰ। 5খন উত্তৰ পূবৰ জিলাতো মুকলি হৈছে এফ এম ট্ৰান্সমিটাৰ। নাগালেণ্ডৰ মন আৰু টুৱেনচাঙত মুকলি হৈছে ট্ৰান্সমিটাৰ। লগতে মেঘালয়ৰ নংষ্টয়ং আৰু উইলিয়াম নগৰত মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। আনফালে অসমৰ ডিগপুত মুকলি কৰা হৈছে এই এফ এম ট্ৰান্সমিটাৰ। ইয়াৰ জৰিয়তে এফ এম সেৱাৰ সুবিধা লাভ নকৰা 2 কোটি লোকক সামৰি লোৱা হ'ব। ইয়াৰ পৰা বহু লোক লাভৱান হ'ব বুলি মন্তব্য কৰিছে নৰেন্দ্ৰ মোদীয়ে। আমি পুনৰবাৰ জনাইছোঁ যে দেশত মুকলি কৰা হৈছে 91টাকৈ নতুন এফ এম ট্ৰান্সমিটাৰ। দেশৰ ৰেডিঅ' সংযোগক অধিক উত্থাপন কৰাৰ প্ৰয়াস কৰিছে মোদী চৰকাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিলে 91টাকৈ এফ এম ট্ৰান্সমিটাৰ। 18খন ৰাজ্য, 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত মুকলি কৰা হৈছে এই ট্ৰান্সমিটাৰসমূহ। দেশৰ 85খন জিলাত ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 100 ৱাটৰ ট্ৰান্সমিটাৰসমূহ মুকলি কৰে। অৱশ্যে 5খন উত্তৰ পূবৰ জিলাতো মুকলি কৰা হৈছে এই এফ এম ট্ৰান্সমিটাৰসমূহ। মেঘালয়ৰ নংষ্টয়ন আৰু উইলিয়াম নগৰত মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। লগতে নাগালেণ্ডৰ মন আৰু টুৱেনচাঙত মুকলি হৈছে এই ট্ৰান্সমিটাৰ। আনফালে অসমতো মুকলি কৰা হৈছে ট্ৰান্সমিটাৰ। অসমৰ ডিগপুত মুকলি হৈছে এফ এম ট্ৰান্সমিটাৰ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে 91টা নতুন এফ এম ট্ৰান্সমিটাৰ মুকলি কৰিছে। আৰু ইয়াৰ জৰিয়তে এফ এম সেৱাৰ সুবিধা লাভ নকৰা 2 কোটি লোকক সামৰি লোৱা হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰে। লগতে তেওঁ কয় যে ইয়াৰ পৰা বহু লোক লাভৱান হ'ব। আৰু ইতিমধ্যে দেশত 91টাকৈ নতুন এফ এম ট্ৰান্সমিটাৰ মুকলি কৰা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰিছে। উত্তৰ পূৰ্বাঞ্চলৰ জিলাতো মুকলি কৰা হৈছে। 5খনকৈ উত্তৰ পূৰ্বাঞ্চলৰ জিলাত এই ট্ৰান্সমিটাৰসমূহ মুকলি কৰা হৈছে। নাগালেণ্ড, মেঘালয়ৰ লগতে অসমৰ ডিগপুতো মুকলি কৰা হৈছে নতুন এফ এম ট্ৰান্সমিটাৰ। আৰু ইয়াৰ পৰা বহু লোক লাভৱান হ'ব বুলি মন্তব্য কৰিছে নৰেন্দ্ৰ মোদীয়ে।
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিন একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুহাটি 7 8 1 0 2 8, যোগাযোগ করক 6 9 0 1 2 1 6 2 2। We'll be right back.